হেল্ল' হাই গুড ইভিনিং সকলোকে আজি এসপ্তাহ আগৰ ভিডিঅ' দেখাইছোঁ বাৰু গাঁৱত যোৱাৰ এডিট কৰিব পৰা নাছিলোঁ ঘৰত আহি অকণমান গা বেয়া হোৱাৰ কাৰণে তো আজিও গা বেয়াই বাৰু তথাপিও এডিট কৰিলোঁ গাঁৱৰ পৰিৱেশ অকণমান চাওঁ পিছবেলা দৃশ্য এয়া মই যেতিয়া গাঁৱত গৈছিলোঁ ইমান ৰ'দ ঘৰৰ পৰা ওলাবই পৰা নাছিলোঁ এইফালে ৰোৱাৰ দিন তথাপিও ৰ'দ বৰষুণ নাই গাঁৱৰ মানুহ হাহাকাৰ হৈ গৈছে বৰষুণ নোহোৱাৰ কাৰণে গোটেই শুকাই গৈছে মাটি ফাটি ক'তনো ইয়াৰ ৰুব পাৰি দেখিছোঁ পৰিৱেশটো ধুনীয়া লাগে কিন্তু ৰুব নোৱাৰাৰ কাৰণে অকণমান বেয়া লাগি গ'ল আৰু গাঁৱত চাই এফালে ৰাস্তাৰ পৰিৱেশ অকণমান দেখাম এই বেটাই ই ৰিক্সাত দেখিছ ডেকা ল'ৰা নিচিনা উঠি গৈ আছে হেল্ল' ইফালে ৰাস্তাৰ পৰিৱেশ অকণমান দেখাইছোঁ পথাৰৰ দৃশ্য তাৰপিছত আমি বাকিজনী আমি পাঁচজনী পাই চোলা পিন্ধা নাই বাৰু দেই বেয়া কমেণ্ট নকৰিব গৰমৰ কাৰণে আমি সকলো এনেকুৱাই আছিলোঁ বাৰু খং উঠিছে ভিডিঅ' কৰাৰ কাৰণে তো বেয়া কমেণ্ট নকৰিব বাৰু গোটেই আমি পাঁচজনী ছোৱালী তো গোটেই মাৰ ঘৰত আমি পাঁচজনী ছোৱালী আজি আহিছোঁ তো অকণমান আড্ডা মাৰিলোঁ দেউতাৰ লগত মাৰ লগত এই নাতি বোৱাৰী দেউতাৰ ইফালে আমি পিছফালে গোটেইকেইজনী আছোঁ পাঁচজনী এইফালে গাঁৱত আহিছোঁ যেতিয়া ৰুব দিন যেতিয়াখন আৰু কঠীয়া তোলাত লাগি গ'লোঁ অকণমান বেছি নহয় বাৰু গাঁৱতে ডাঙৰ হৈছোঁ যেতিয়া অকণমান ধান ৰোৱা পথাৰ দেখিলে অকণমান থাকিব নোৱাৰি তো অকণমান কঠীয়া তোলাত সহায় কৰিলোঁ বেছি নহয় বাৰু অকণমান ৰ'দত গৰমত নোৱাৰোঁ তথাপিও অকণমান এনেই ইচ্ছা কৰি লাগিলোঁ আৰু কামত কাম বুলিও নহয় আৰু ইচ্ছা কৰি এই কঠীয়া উঠোৱা জেগাত দেখিছোঁ কঁঠালৰ গছ ইমান ধুনীয়াকৈ লাগি আছে আৰু কোনে কোনে কঁঠাল খাই ভাল পায় বাৰু মই হ'লে বেয়া পাওঁ কিন্তু বেয়া পালে কি হ'ল গছত ইমান ধুনীয়াকৈ লাগি আছে একদম ডালে ডালে পাতে পাতে লাগি আছে দেখিছেনে এনেকুৱা কঁঠাল লগা কোনোবা দেখিছেনে আনিলোঁ হয় মই কিন্তু দাঙিব নোৱাৰোঁ ন বেছি দূৰ হোৱাৰ কাৰণে আনিব নোৱাৰিলোঁ তো কমেণ্ট কৰিব সকলোৱে ভাল বেয়া তো নেক্সট ভিডিঅ'ত লগ পাম সকলোকে আজিলৈ ভিডিঅ'টো ৰাখিছোঁ সকলোকে গুড নাইট বাই বাই থেংক ইউ